ফ্ৰেণ্ডছ, আজি ছেশ্যন হ'ল এক্সামিনেশ্যন 2018ৰ আছামিজ পেপাৰখন লৈ আছোঁ। টি ডি চি ছেকেণ্ড ছেমিষ্টাৰ, ফুল মাৰ্কছ 15, টাইম 1 আৱাৰ। নাম্বাৰ 1 কুৱেশ্যন চাই লওক, নাম্বাৰ 2। নগৰাত্ৰ এই লোকৰ চৰিত্ৰ বৰ্ণন, পাঠ্যৰ কাৰণত নগৰাত্ৰ এই লোকৰ চৰিত্ৰ বৰ্ণন কৰা। চ' ভিডিঅ'টো ভাল লাগিলে নিশ্চয়তে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।